আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আজিৰ এই নতুন ভিডিঅ'টোলৈ আজি হ'ল দহ ফেব্ৰুৱাৰী আৰু আজিৰ এই দিনটোতে অসমবাসীৰ বাবে ওলাইছে কেইবাটাও অতি গুৰুত্বপূৰ্ণ খবৰ ছাত্ৰ ছাত্ৰীৰ লগতে অসমৰ মহিলাসকলৰ বাবে কিন্তু গুৰুত্বপূৰ্ণ খবৰ ওলাইছে লগতে যিসকল ব্যক্তিৰ আধাৰ কাৰ্ড আছে সেইসকলৰ বাবে ওলাইছে এটা ডাঙৰ সুবিধা তো আপোনালোকে এনেকুৱা গুৰুত্বপূৰ্ণ খবৰকেইটা জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই ল'ব আজিৰ প্ৰথম খবৰটো ওলাইছে কলেজীয়া ছাত্ৰ ছাত্ৰীসকলৰ বাবে কলেজীয়া ছাত্ৰ ছাত্ৰীসকলক প্রতিদিন দিয়া হব এশ টাক অর্থাৎ যখন ছাত্র বা ছাত্রী কলেজত যাই ক্লাস করব সেইজন ছাত্র বা ছাত্রীক প্রতিদিন এশ টাকা হব আর এই টকা কিন্তু দুই হাজার বাইশ দিয়া আৰম্ভ কৰা হব বুলি হিমন্ত বিশ্ব শর্মা ডাঙরাই ঘোষণা করলে চিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই এই বিষয়ে কি কলে আমি কি সিদ্ধান্ত লো যে অহা বছরের লড় ছ কলেজ যাওয়া করিলে প্ৰত্যেক দিন আমি এশ টাকা আমি ছাড়া দাম আশা কৰোঁ আপোনালোকে নিশ্চয় আজিৰ প্ৰথম খবৰটো জানিব পাৰে নিশ্চয় ভাল পালে যদি ভাল পালে তেনেহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰিব বোলক আজিৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়োঁ আজিৰ দ্বিতীয় গুৰুত্বপূৰ্ণ খবৰ হ'ল কনকলতা মহিলা সবলীকৰণ আঁচনি এই আঁচনিৰ জৰিয়তে অহাকালি অৰ্থাৎ অহা এঘাৰ ফেব্ৰুৱাৰীত তাৰিখে মহিলাসকলৰ একাউণ্টত অৰ্থাৎ যিসমূহ মহিলা গোটেই কনকলতা সবলীকৰণ আঁচনিৰ বাবে আবেদন কৰিছিল সেইসকলক কি কৰা হ'ব পঁচিছ হাজাৰৰ পৰা পঞ্চাছ হাজাৰকৈ টকা দিয়া হ'ব অৰ্থাৎ যিসকল নতুনকৈ আবেদন কৰিছে সেইসকলক পঁচিছ হাজাৰকৈ দিয়া হ'ব আৰু যিসকল পুৰণি গোট সেইসকলক পঞ্চাছ হাজাৰকৈ টকা দিব এই বিষয়ে কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এক বিশেষ ঘোষণা কৰিছে জানো আহক আৰম্ভ হ'ল এই পঁচিছ হাজাৰ টকাটোক লৈ গৈ আমি পাঁচ লাখ টকালৈকে আপোনালোকক লগত একেলগে আমি খোজকাঢ়িব খোজোঁ

এম আধাৰ এটা অতিকৈ প্ৰয়োজনীয় এপ এই এপ থকা লোকসকলে ভাৰতৰ ভিতৰত যিকোনো সময়তে ইয়াক ব্যৱহাৰ কৰিব পাৰিব তো কি ঘোষণা ওলাইছে বা কি সুবিধা ওলাইছে ইয়াতে চাওক সবিশেষ আধাৰ কাৰ্ডৰ সৈতে ভাৰতৰ আটাইতকৈ গুৰুত্বপূৰ্ণ নথি এয়া লাগিলে নথিৰ প্ৰমাণীকৰণ ঠিকাৰ প্ৰমাণ কে ৱাই চি আৰু চৰকাৰৰ সুবিধা গ্ৰহণ কৰাৰ বাবেও হওক বৰ্তমান সময়ত প্ৰতিটো কামৰ বাবে আধাৰ কাৰ্ড প্ৰয়োজন হয় এতিয়া কোৱা হৈছে যে যিকোনো কামৰ বাবে কিন্তু আধাৰ কাৰ্ড ব্যৱহাৰ কৰিব পাৰি নাগৰিকসকলৰ সুবিধাৰ কাৰণে বৰ্তমান সময়ত ইউ আই ডি এ আই এ মোবাইল ফোনত প্ৰায় পঁয়ত্ৰিছতকৈ অধিক সেৱা প্ৰদান কৰিছে এই সুবিধা ব্যৱহাৰ কৰি আপুনি আপোনাৰ স্মাৰ্টফোনতে ই আধাৰ ডাউনলোড কৰিব পাৰিব আপডেট স্থিতি আধাৰ কেন্দ্ৰ আদিৰ দৰে আধাৰ সেৱা গ্ৰহণ কৰিব পাৰিব মানে সকলো ধৰণৰ সুবিধা মোবাইলতে কৰিব পাৰিব মানে বহুত কাম কৰিব পাৰিব সেই কথাও কৈছে আধাৰ কাৰ্ড ডাউনলোডিঙৰ লগতে নানান ধৰণৰ কাম কৰিব পাৰিব চাওক আৰু কি কি কোৱা হৈছে এই সেৱাবোৰৰ এই সেৱাবোৰ এই সেৱাবোৰৰ বিষয়ে অৱগত কৰিবলৈ ইউ আই ডি আই এ টুইট কৰি জনায় আপোনাৰ স্মাৰ্টফোনত ই আধাৰ ডাউনলোড আপডেট স্থিতি আধাৰ কেন্দ্ৰ চিনাক্ত কৰা আদিৰ দৰে পঁয়ত্ৰিছকৈ অধিক সেৱা লাভ কৰক এই সুবিধা লাভ কৰিবলৈ আপুনি আপোনাৰ স্মাৰ্টফোনত এম আধাৰ এপটো ডাউনলোড কৰিব লাগিব আৰু এম আডাৰ নামৰ যিটো এপ আছে সেই এপটো ডাউনলোড কৰিব লাগিব এম আডাৰ এটা অতিকৈ প্ৰয়োজনীয় এপ এই এপ থকা লোকসকলে ভাৰতৰ ভিতৰত যিকোনো সময়তে ইয়াক ব্যৱহাৰ কৰিব পাৰে এম আডাৰ প্ৰফাইলটো বিমান বন্দৰ আৰু ৰেলৱে ষ্টেচনত বৈধ পৰিচয় প্ৰমাণ হিচাপে গ্ৰহণ কৰা হয় আনহাতে এই এপটো নাগৰিকসকলে আধাৰ প্ৰমাণীকৰণৰ বিচৰা সেৱা প্ৰদানকাৰীসকলৰ সৈতে তেওঁলোকৰ ই কে ৱাই চি বা কিউ আৰ ক'ড শ্বেয়াৰ কৰিবলৈ ব্যৱহাৰ কৰিব পাৰে অৱশ্যে এম আডাৰ আপোনাৰ আপোনাক আপোনাৰ নাম জন্ম তাৰিখ আৰু মোবাইল নাম্বাৰ দৰে জনসংখ্যক বিতৰণ আপডেট কৰাৰ সুবিধা প্ৰদান নকৰে তো আপোনালোকে নিশ্চয় জানিব পাৰিলে তাৰপিছত চাওক এই এপ ব্যৱহাৰ কৰা অতি সহজ আধাৰ কাৰ্ড ৰেজিষ্টাৰ মোবাইল নম্বৰৰ সৈতে লিংক কৰা এজন ব্যক্তিয়ে এম আডাৰ এপ আধাৰ প্ৰফাইল সৃষ্টি কৰিব পাৰে এনে ব্যক্তিসকলে যিকোনো স্মাৰ্টফোনত ইনষ্টল কৰা এপত তেওঁলোকৰ প্ৰফাইল পঞ্জীয়ন কৰিব পাৰে উল্লেখযোগ্য যে এপটি কেৱল তেওঁলোকৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ প্ৰেৰণ কৰা হ'ব আধাৰৰ হৈছে আধাৰ হৈছে ইউ আই ডি এ আই এ কৰ্তপক্ষ নিৰ্ধাৰণ কৰা প্ৰমাণীকৰণ প্ৰক্ৰিয়াৰ ভাৰতৰ বাসিন্দাসকলক জাৰি কৰা বাৰটা সংখ্যা চিনাক্তকৰণ নম্বৰ বয়স আৰু লিংগ নিৰ্বেষে ভাৰতৰ যিকোনো ব্যক্তিয়ে স্ব ইচ্ছাই আধাৰ নম্বৰ লাভ কৰিবলৈ নামভৰ্তি কৰিব পাৰে নামভৰ্তি কৰিবলৈ ইচ্ছক ব্যক্তিয়ে নামভৰ্তি প্ৰক্ৰিয়াৰ সময়ত নিম্নতম জনসংখ্যক আৰু বায়ো বায়োমেট্ৰিক তথ্য প্ৰদান কৰিব লাগিব এই সম্পূৰ্ণ প্ৰক্ৰিয়া বিনিয়মে তো আপোনালোকে নিশ্চয় জানিব পাৰিলে যে কেনেকৈ আধাৰটো বনাব পাৰে আৰু কি কি সুবিধা দিয়া হ'ব ইয়াৰ লগতে আৰু এটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে যে যদি কোনো ব্যক্তিয়ে আধাৰ কাৰ্ড বনাব বিচাৰে তেনেক্ষেত্ৰত জনসংখ্যক আৰু বায়'মেট্ৰিক তথ্য প্ৰদান কৰিব লাগিব এই সম্পূৰ্ণ এই প্ৰক্ৰিয়াটো সম্পূৰ্ণ বিনিয়মে আৰু আপোনালোকে সকলোৱে জানে যে আধাৰ কাৰ্ড বনোৱাটো কিন্তু সম্পূৰ্ণ বিনামূলীয়ৈ কোৱা হৈছে মূলক আজিৰ চতুৰ্থ গুৰুত্বপূৰ্ণ অৰ্থাৎ অন্তিম গুৰুত্বপূৰ্ণ খবৰটোলৈ আগবাঢ়োঁ আজিৰ চতুৰ্থ গুৰুত্বপূৰ্ণ খবৰটো কিন্তু অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ওলাইছে ইয়াতে চাওক সকলোৰে বাবে সজ ল'ব শিক্ষা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰো উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ মাচুল ৰেহাই আঁচনি অৰ্থাৎ আপোনালোকে সকলোৱে জানে যে হায়াৰ ছেকেণ্ডেৰী বা যেতিয়া হাইস্কুল শিক্ষান্ত পৰীক্ষা দিয়া হয় অৰ্থাৎ মেট্ৰিক পৰীক্ষা দিয়া হয় তাৰ আগতে ৰেজিষ্ট্ৰেশ্যন কৰিব লগা হয় আৰু সেই সময়ত কিন্তু আগত কি কৰা হৈছিল এক হাজাৰ পোন্ধৰশকৈ টকা ৰেজিষ্ট্ৰেশ্যন কৰাৰ নামত লোৱা হৈছিল কিন্তু এতিয়া এই চৰকাৰে কি কৰিলে সেই সুবিধাটো দিছে যে এই টকাখিনি আপোনালোকে বা ছাত্ৰ ছাত্ৰীসকলে দিব নালাগে এইটো কিন্তু ৰেহাই কৰি দিয়া হৈছে মা বা মাফ কৰি দিয়া হৈছে এইটো হ'ল ছাত্ৰ ছাত্ৰীসকলৰ বাবে আটাইতকৈ ডাঙৰ সুবিধা আৰু এইটো কিন্তু ইতিমধ্যে কাৰ্যকৰী কৰিছে সমগ্ৰ অসমতেই তো আশা কৰোঁ আপোনালোকে নিশ্চয় আজিৰ গুৰুত্বপূৰ্ণ খবৰকেইটা জানিব পাৰিলে যদি জানিব পাৰি ভাল পালে তেনেহ'লে নিশ্চয় ভিডিঅ'টো লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল খবৰসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চব আজিলৈ মানে বাই বাই